নমস্কাৰ বন্ধুসকল, মোৰ নাম হৈছে গোপাল আৰু আপোনালোকে চাইছে টেকনিকেল গোপাল ইউটিউব চেনেল। আৰু আজি এইটো মোৰ প্ৰথম ভিডিঅ' হয় আৰু আজিৰ এই ভিডিঅ'ত মই আপোনালোকক ক'বলৈ ওলাইছোঁ যে আপোনালোকে কেনেকৈ এখন ইউটিউব একাউণ্ট খুলিব পাৰে, মানে ইউটিউব চেনেল এখন কেনেকৈ ক্ৰিয়েট কৰিব পাৰে। তো মই আপোনালোকক এইখিনি সকলোবোৰ দেখুৱাই দিম, প্লাছ কৈও যাম। তো আজি এইটো মোৰ প্ৰথম ভিডিঅ' হয়, মই আগতে কৈছোঁ। আৰু মোৰ চেনেলত যিসকলে আজি মানে প্ৰথম ভিজিট কৰিছে তেওঁলোকক মই অলপ জনাই দিব বিচাৰিছোঁ। আপোনালোকে মোৰ ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰি মোক জনাব মই কি আৰু ভিডিঅ' বনাব পাৰোঁ, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, ঠিক আছে। তেতিয়াহ'লে বলক ষ্টাৰ্ট কৰোঁ। প্ৰথমে আপুনি কি কৰিব লাগিব, যাব লাগিব আপোনাৰ ইউটিউব এপখনত। তাত যোৱাৰ পিছত আপোনাৰ ওপৰত চাইছে, ইয়াত ক্লিক কৰিব, চাইন ইন একাউণ্টছ। মোৰ ইয়াত আছে একাউণ্টছ, কিন্তু মই আপোনালোকক দেখুৱাই দিম কেনেকৈ আপোনালোকে ক্ৰিয়েট কৰিব পাৰে। এইটো প্লাছ আইকনত ক্লিক কৰক। চেক কৰিছে, তাৰপিছত আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব দেই, ঠিক আছে। চেকিং ইনফো, ইয়াত আপোনাৰ যদি একাউণ্ট থাকে তেতিয়াহ'লে ইয়াত ইমেইলৰ ফোন নাম্বাৰ দি পেলাই আপুনি ইয়াত পাছৱৰ্ড দি পেলাই আপুনি ইয়াত লগ ইন কৰি ল'ব পাৰে। কিন্তু মই ইয়াত আপোনালোকক দেখুৱাই দিম কেনেকৈ এখন নতুন একাউণ্ট খুলিব পাৰে। যিসকলতো জানেই না, মই যিসকল নাজানে তেওঁলোককে কৈ আছোঁ এখন নিউ একাউণ্ট কেনেকৈ খুলিব পাৰে। ইয়াত ক্ৰিয়েট এ নিউ একাউণ্টত ক্লিক কৰক। ক্লিক কৰাৰ পিছত ইয়াত নাম লিখি দিয়ক, মোৰ নামটোৱে লিখি দিছোঁ দিয়ক। নেক্সট, তাৰপিছত আপোনাক কি দিব লাগিব, ডেট অফ বাৰ্থ দিব লাগিব, কিবা এটা দি দিছোঁ দিয়ক। নেক্সট, তাৰপিছত আপুনি কি কৰিব লাগিব, ইয়াত এটা ইউনিক এটা নাম দিব লাগিব আপোনালোকে, ঠিক আছে। ইয়াত আপোনালোকে চাওক, মই গোপাল বুলি নেক্সট মাৰিছোঁ, নহ'ব, ঠিক আছে। মই উল্টা ফুল্টা কিবা এটা দিব লাগিব, চাওকচোন হয়নে, হোৱা নাই, এইটোও হোৱা নাই দিয়ক। মই উল্টা ফুল্টা কিবা কিবি এটা দিব লাগিব, আপুনি খালি মন ৰাখিলেই হ'ব। এইটো ছাপোৰ্ট কৰা নাই দিয়ক, এইটো দি চাওক, হৈছে দিয়ক। এনেকুৱা আপোনাৰ ইয়াত অলপ প্ৰব্লেম হ'ব, কিন্তু আপোনালোকে এনেকুৱা ছেট কৰি ল'ব পাৰে, সুবিধা নহয়। এটা পাছৱৰ্ড ক্ৰিয়েট কৰিব লাগে। ইয়াত কিবা কিবি আছে, এইবিলাক আপুনি পঢ়িব পাৰে। য়েছ আই মিন বুলি ইয়াত ক্লিক কৰি দিয়ক। তাৰপিছত এইবিলাক কৈ যাওক, আই এগ্ৰী, পঢ়িব পাৰে আপোনালোকে। মোৰ ইয়াত ইমান পঢ়া সময় নাই, ইয়াৰ কাৰণে মই পঢ়া নাই। এইটো ইমেইল, এইটো পাছপোৰ্ট, এইটো আপুনি জানিব আপোনাৰটো। মই বনাই দিছোঁ চেকিং ইনফো। আকৌ ইয়াৰ পৰা এতিয়া আপুনি বেক আহি যাওক। বেক আহি যোৱাৰ পিছত আপুনি চাইন ইনত ক্লিক কৰক। চাইন ইনত ক্লিক কৰাৰ পিছত ইয়াত একাউণ্টছবোৰ খোল খাই যাব। তাৰপিছত আপুনি ইয়াত চাব পাৰিব যে আপোনাৰ ক্ৰিয়েট কৰা একাউণ্টটো তলতে থাকিব, এইটো ল'ডিং। এইটো চাওক, গোপাল দাস একাউণ্টটো ক্ৰিয়েট হৈ গৈছে। আপুনি ইয়াত ক্লিক কৰক। ক্লিক কৰাৰ পিছত আপুনি এনেকৈ আহিব। ইয়াত আপুনি ন' থেংকছ বুলি মাৰি দিয়ক। তাৰপিছত ইয়াত যাওক, আপোনাৰ মাই চেনেলত ক্লিক কৰক। এতিয়া আপোনাৰ ইয়াত চেনেলটো ক্লিক কৰিব। এইটো আপুনি চেনেলটোৰ নাম কি দিব, বেলেগ কিবা যদি নাম দিব বিচাৰে তেতিয়া ইয়াত দিব পাৰে, ইয়াত এডিট কৰিব পাৰে। মই একো নকৰোঁ দিয়ক, ক্ৰিয়েট চেনেলত ক্লিক কৰি দিম। চেনেল ক্ৰিয়েট হৈ আছে, এতিয়া চাওক চেনেল ক্ৰিয়েটেড মানে হৈ গ'ল। ইয়াৰ পৰা আপুনি এতিয়া কি কৰিব, ভিডিঅ' আপলোড দিব পাৰে। ইয়াত প্ৰেছ কৰি ইয়াৰ পৰা আপুনি ভিডিঅ' আপলোড দিব পাৰে, ঠিক আছে। আপুনি ভিডিঅ' আপলোড দিব পাৰে। তো আশা কৰোঁ এই ভিডিঅ'টো আপোনালোকক সহায় কৰিব এটা ইউটিউব চেনেল খুলিবলৈ। আৰু আজিৰ ভিডিঅ'টো মই ইমানতে মানে শেষ কৰিছোঁ। আৰু আপোনালোকে মোক কমেণ্ট কৰি জনাব পাৰে যে মই কি ভিডিঅ' বনাব পাৰোঁ, কি নহয়। আপোনালোকৰ প্ৰব্লেমছবোৰ ক'ব, মই সেই মতে ভিডিঅ'বোৰ বনাই দিম।
এইটো কোন হয় বুমৰা নেকি তো আজিলৈ বছ ইমানেই আশা কৰোঁ আপোনালোকৰ ভিডিঅ'টো সহায় কৰিলে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ